বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু টু ইয়াম পটেটো চিপ্ছ হৰ মঞ্চ মে পাঞ্চ ও আনা দেনিকে আনিছে তাৰমানে নিনিও কৰিব কি কি নিনিও কৰিব এই চাহতা কাগজ দিলে আকৌ ভেলুগুটি গুচি যায় যেন আকৌ নিনিও কৈ দিয়ে ৰিনিউ বেজ কবিৰাজৰ ওচৰলৈ গৈও নেপালো ভাবিছো কিবা দুখেই লাগি আছে কি জানিবা তাকে উপায় নাপাই ভাবিছো বুঢ়া বিয়াখনকে পাতি দিওঁ যদি দাইদেউ সাচেও যাওক ছাৰ এনেকে আৰু জীৱন নেযায় 2013-14 চনতে ডাক্তৰৰ কাষ চাপিছিলোঁ কোনো ফল নাপালোঁ বেজ কবিৰাজৰ ওচৰলৈ গৈও নাপালোঁ ভাবিছোঁ কিবা দুখেই লাগি আছে কি জানিবা তাকে উপায় নাপাই ভাবিছোঁ বুঢ়া বিয়াখনকে পাতি দিওঁ যদি দাইদেউ সাচেও যাওক আপুনি কিন্তু অলপ সহায় কৰিব লাগিব ছাৰ আপুনি দেখোন উঁৱাইহে আছে কিবা বেয়া পাইছে যদি কওক কিয় বেয়া পাম আপোনাৰ বুঢ়া বিয়া মই আৰু বেয়া পাম নে পাতক হয় নহলে ছাৰ সংসাৰখন বৰ উকা উকা লাগে লাজো লাগিছে তথাপি ঠিক আছে দিয়ক হল আৰু এইকেইদিন থানাত তোমালোক কেতিয়া আহিলা জোঁৱাই তুমি কি কৰিব ওলাইছ এতিয়া বুঢ়া বিয়া মানুহৰ আগত এইবোৰ কৰিবলৈ ওলাইছে লাজ নেপাবনে জোঁৱাই তুমি যে এতিয়া বুঢ়া বিয়া এখন পাতিব বিচাৰিছা তেতিয়া কিয় তেনেকৈ আনিলা মই আনিছো মই আনিছিলো নে নিজে আহিছে ভনীয়েক সোধক ইমান ৰাতি কেনেকে আহিলা আপোনাৰ ওচৰলৈ এনেকে অহা কথা নাছিলে নহয় নাও এখনত উঠি আহিম বুলি ভাবিছিলো এই ৰাতিখননো নাওখন কত পাওঁ গতিকে গাঁৱৰ ল'ৰা এটাক টকা এশ দি চাইকেলতে উঠি আহিলো সোনকালে বামুণ এজনৰ ব্যৱস্থা কৰক আকৌ আমাৰ এই প্ৰমোদ বৰ ঠাকুৰক মাতি যাওঁ যে চাকৰি কৰে সেইটোৱে হুচেলে ভালকে ফুকিব নোৱাৰে মন্ত্ৰ কি মাতিব মুখস্থ আছে জানো আছে আছে মাতি যাওঁ তাকে কিয় বিয়া নপতাকে আপুনি মোক ঘৰত সোমোৱাম বুলি ভাবিছে নেকি লৰালৰি কৰ চিচি কি হ'ব এতিয়া আকৌ নহয় পাৰে মই আছো নহয় আকৌ চিন্তা নকৰো আপুনি চিন্তা কৰিব নালাগে নহয় আমাৰ গিৰিন্দ আছে নহয় ন নালগেতো মই আগফালৰ পৰা চব ঠিক ঠাক কৰি দিম আপুনি কেৱল বহক এখাইনা বলো আৰু যা দুখটোহে খন্দাওঁ বুলি ভাবিছো কিহৰ দুখনো ৰাকেশে আজি ক'লে আমিতো ঈশ্বৰক সাক্ষী কৰি ৰাইজৰ আশীৰ্বাদ নললোৱে ল'লে কিজানি কোনোবাই অন্ধবিশ্বাস বুলি ভাবিলেও ভাবক আমিহে বুজি পাওঁ আশা এটাও আছে দিয়াচোন
ও মুকুতা ভনিয়ার আর ভনি জোয়ার বলে বুড়া বিয়া পাতিছে তাকে আপনি কেনকে গম বলে দোকানী মানু ন কথা তো গম পাউ দিয়া আচ্ছা বিয়া যাব কিন্তু এ জাম জাম এ হেৰি নহয় বিয়ার বস্তু বিলাক নহলে মোৰ দোকানো পাই নি ভাই মানুহ সলনি হৈ গল জুডিচিয়েল মানুহ মাতিলে ভোজলৈ যাবা নে মাতিলে ৰণলৈ নাযাবা তোকনো মোৰ ঘৰলৈ কোনে মাতিছে আপোনাৰ ঘৰলৈ মোক মাতিব লাগে নেকি মই নিজে আহিছো হেৰি এই ৰভাখনৰ জোখটো দি দিয়ক মই খুঁটাকেইটা ঠিক কৰি থৈ যাওঁ ৰভা নিদিওঁ দৰাকনে ক'ত বহিব বিশজনমান মানুহে মাতিম এছপি মানি আমি মানে লিষ্টত নাই লিষ্ট বনোৱাই নাই ৰ ঔ এই পদূলি মুখত থোৱা তামোল থকা আৰু চেনিটাইজাৰ এটা মোৰ নামত ধৰি থ'ব তামোল তোক চেনিটাইজাৰ কিনিবি নে কাৰোবাৰ ঘৰৰ পৰা উঠাবি এইবিলাক শুভ কামত চুৰ কৰা বস্তু নলগাওঁ পাই পিছত ল'ৰা ছোৱালী নহ'লে অকণ মোক যাওঁতে বৈৰক কৈ চাহ একাপ খাই যাবি অ' ছাৰ এই বিয়াৰ পিছত দুজন ক'ত ফুৰিবলৈ যাম এইটো পৰিস্থিতিত ক'ত যাবি ন নহ'লে আমাৰ চতিয়ালৈ কিয় ওলাওঁ হনিমুনো কৰা হ'ব চতিয়াত হনিমুন আৰু তহঁতৰ চতিয়াত জাহাজে ৰয় নে বৰফে পৰে অ' নাই নৱদম্পতীয়ে হনিমুন কৰিব পৰাকৈ চতিয়াত একো নাই নাশংকৰ মন্দিৰটোও নাই মূৰ দুৱামলৈ সেই গুপ্তকাশী বিস্তান ঘাটটোও নাই উত্তৰে অৰুণাচলখনো নাই দক্ষিণে বৰদোৱা ঘিলেধাই ব্ৰহ্মপুত্ৰ নদীখনো নাই কমলৰ গাঁৱতহে ঘাটে ঘাটে জাহাজ ৰখে এ কি আছে দিয়ক মই কৈ থৈ যাওঁ অ ছাৰ ব্লিচিং পাউডাৰ অলপ আনি দিয়কচোন দেখিছে নাই খেলাই কেনেকুৱা পৰিছে বিয়া খাবলৈ কোনোবা বুঢ়া মানুহে আহি পৰিলে কঁকাল ভাগিব সেইখন বিয়া বেলেগ হ'ব দিম মই কিন্তু ভাল পাইছো দেই ছাৰ সেইকাৰণে কথাটো শুনি দৌৰি আহিছো আগে পিছে এনেকুৱা বিয়া দেখিছো নহয় খালি হেৰি মাছখন উঠা সংসাৰখন আগবঢ়াওক বুলি আকৌ বছৰে বছৰে আগবঢ়াই নাথাকিব চাকৰি ফালে চিলিম ছিগিব কিয় দুটাতকৈ বেছি হ'লে আজিকালি চব ছেটআপ নহয় গম নাপাওঁ বিয়াখন আগতে পাতি ল'বলৈ দে চাহ এচিলক মাৰি আহিছো ৰাতিপুৱাই এই মানুহবিলাকে বস্তুবিলাক আধা নাজি কৰে দেই ঘৰৰ বস্তুত চকু নপৰে কিন্তু ইয়াকে বজাৰৰ পৰা 10 টকা 20 টকা দি কিনি আনিব কিয় দেহা তই বিয়া ঘৰত থাকিব লাগে নে ইয়াত থাকিব লাগে থাকিবতো লাগে বিয়া ঘৰতে খালি মই কথা এটা কনফিউজ মাৰি আছো কিয় আমাৰ কেকে চাহ ডেকা মণিবৌটো ডেকা মাইকী মানুহ হবলা ডেকা হয় দেখি আপুনি একে ৰাতিতে ভুৰুকাত হাতী ভৰাবলৈ আহিছে দেউ বিচাৰি পাবনে ৰাকেশে কথা পাতিছে আৰু দৰা কইনাৰ মাক বাপেক মেনেজ হৈ যাব আপুনি দৰা কইনাৰ মাক বাপেকো মেনেজ কৰিব কি কৰিবলৈ ওলাইছো মানে হাফ পেণ্ট পিন্ধি থানালৈ কিয় আহিছে এইটোতো নিয়মৰ কথা নহয় মই বিয়াৰ কাৰিকৰ হাফ পেণ্ট পিন্ধিবই লাগিব আপুনি কনিষ্টবল হে মই বিয়াৰ কাৰিকৰ বিয়াৰ কাৰিকৰ চাকৰিটো কি হ'ল তাৰমানে খাটনিয়াৰ মই আপোনাক ধুনীয়া চাই গিফ্ট এটা দিম হ'বনে গিফ্ট নালাগে মেম আশীৰ্বাদ দিলেও হ'ব আশীৰ্বাদ মৰম এইবোৰতো সদায় আছেই আপোনাৰ লগত অন দা স্পটত লাগে মানে নিজৰ বুলি ধুনীয়া লাগিছে ড্ৰেছ ধুনীয়া হলেই নহব পাগো ধুনীয়া হব লাগিব
পাগ পাগ না টুপি হেই হেতার পাগৰ কথা কৈছো আচ্ছা পুলিশক মানে এটা বন্ধুক আঁতৰাই হেতাহে দিলে হাই বাছা আ এ কে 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 তোমাৰ লগত মোৰ ডিসকাস আছে দেই পাতিম ধুনীয়াকৈ পাতিম তোমাক লগ পাবিছো আরে কেনেকুৱা মানুহ হয় এইটো কিয় তেওঁকে সহায় কৰিবলৈ মই এজোৰ ড্ৰেছ পিন্ধি আহিছো এটা বজাৰ পৰা মোৰ ডিউটি আছে বুলেটত মোৰ ইউনিফৰ্ম আছে তেওঁ কথা পাতিবলৈ সময় নাই আচ্ছা কেকেদাৰ লগত আপোনাৰ কি কথা আছে এইটো এইটো কইনা ঘৰত থাকিব দৰা থানাত থাকিব থানাত দৰাৰ ঘৰ হলে কেনেকুৱা লাগিব যদি কিবা কেছ আহি যায় হয়তো ভবাই নাই কেছটো বাৰু কেছে দৰা ঘৰ যদি থানাত হয় আপুনি দেখোন বিয়া পাতি আনি কইনা থানাত সোমোৱাবহি লাগিব অ' গড তেতিয়াহ'লে প্লেচমেণ্টটো সলাব লাগিব বিবাহ ভৱন এটা নল'লে কিয় এইবোৰত খৰচ বেছি অ' মই খোৱা বোৱাটোত খৰচা কৰিম কইনা কিহত আনিব দুলা হা দুলা এ হেয়া না হেয়া না হেয়া এ হেয়া এ হেয়া এ হেয়া এ হেয়া না হেয়া না হেয়া হে ম্যাম বা কি হে খাটনিয়াৰ বিয়া পাতিছে বুলি শুনিছো নকব আৰু ঘৰতে দেখি দেখি প্ৰেম হৈ গ'ল বোলো বিয়া পাতি ৰাখি থওঁ বঢ়িয়া আমি তাৰ মানে ফূৰ্তি কৰিব লাগিব আপুনি দায়িত্বও ল'ব লাগিব মেম ঐ মই এতিয়া এইবোৰ চাফা কৰিব লাগে দুইটা উঠোন উঠ উঠ এই বাচ্চাটা কথাটো বেলেগ মোক যে ব্যৱহাৰটো ভাল কৰিবা বোৱাৰী গোটেই যেন বিয়া দায়িত্ব মোৰ বিয়াৰ দায়িত্ব তই ল'বি আছো এতিয়া সিহে আমাৰ বিয়াখন পাতিব মানে তুমি খালি কইনা হওক বহি দিয়া যোৱা ঐ বিচনা ধৰিব লাগে আছোন বাবা ভকতটো তেনে কেইটকামান আছে ভনঙি 7 টকামান আছে ভনঙি 7 টকাৰে মানে বিয়া গোটেই দায়িত্ব ল'বি বিয়া দায়িত্ব ল'বলৈ মানে পকেটত পইচা থাকিব লাগিছে লাগিবতো আপোনাৰ কেইটকা আছে আছে আৰু চাওঁ বাকী যা যোগাৰ কেনেকুৱা চলিছে বিয়াৰ চলি আছে মেডাম খাটনিয়াৰ মই আপোনাক ধুনীয়া চাই গিফ্ট এটা দিম হ'বনে গিফ্ট নালাগে মেম আশীৰ্বাদ দিলেও হ'ব আশীৰ্বাদ মৰম এইবোৰ সদায় আছেই আপোনাৰ লগত অন দা স্পটত লাগে মানে মানে মেডাম আপুনি টেকেলি ধৰিব লাগিব টেকেলি ধৰিব লাগিব হয় টেকেলি ধৰিব লাগিব মানে তাৰমানে মই আপোনাৰ শাহু আই হয় মেডাম ইয়া আপুনি কেকেদাৰ বিয়াত কাৰিকৰ হ'ব ইয়া অৰি মই আপোনাক হাতযোৰ কৰিছো যেনে তেনে বিয়াখন হৈছে আপুনি পণ্ড নকৰিব হে কি কথা কোৱাহে মই খোৱা বোৱাত ৰাপ থকা মানুহ হয় খোৱা বোৱাত ৰাপ থকা বুজিছো সেইবুলি আপুনি কাৰিকৰ হৈ যাবনে ঔৰা ভালকে খোৱা বোৱা কৰা মানুহে ভালকে ৰান্ধিবও জানে মই কামাল দেখুৱাই আছো চাই থাকা জানো আৰু ভগৱানেহে জানে মই বাৰু হম কিন্তু চিটুৱেশ্যনটো দেখিছে নে নাই থানাখন যদি এই সময়ত খালী হৈ যায় আৰু কিবা এটা এমাৰজেঞ্চি আহে আৰু আমি তাত ব্যস্ত হৈ থাকিলে গোটেই চিটুৱেশ্যনটো টেক কেয়াৰ কৰিব কোনে গতিকে মইতো থাকিমেই কিন্তু অহা যোৱা কৰি থাকিব লাগিব আৰু আপোনাৰ কোনোবা ৰিলেটিভক কৈ দিলেই হ'ল নহ'ব জানো ছাৰে কিন্তু দেউতাক হ'ব বুলি ক'ব চাগে হেয়া এজন অভিভাৱক আছেই দেখোন আৰু ময়ো থাকিমেই লগতে ডান মই থাকোঁতে আপুনি খোৱা দায়িত্ব লৈছে এইষা আকৌ কি কথা খোৱাৰ দায়িত্ব লোৱা নাই ৰন্ধাৰ দায়িত্ব লৈছো মানে খোৱা দায়িত্ব মোৰ দুটা আছে দুয়োটাই মিলাই মিলি খাম আৰু দে এ নাই নাই নেচেল মোহনে কাৰো লগত খোৱা টংক মাৰিছে কৈছে টংক মাৰিছ মানে বুজা বুজি আচ্ছা কম্প্ৰমাইজ তোৰ ইংলিছৰ পাক আছে অ' পুতাই খাৰঘৰীয়া কি ক'লে খাৰঘৰীয়া ছাৰে মানিবা আমি জোৰকে ধৰিম আপুনি মোক উদ্ধাৰ কৰক মেডাম কালিলৈ মেখেলা চাদৰ এযোৰ লৈ আহিব আমি আশা কৰি আছো বাইদেউ এইকেইটা ঐ ইমান বিয়া খাওঁ খাওঁকে আশা পালি থকা পিছত গৈ বিয়াখনেই নহ'ব আপুনি কিয় মংগলবৰীয়া কথাবিলাক কৈ আছে অমংগলীয়া কোৱা ডেটত আছো মই মাছ মাছৰ দায়িত্ব দিছে মোক তাৰপিছত এইখন বিয়া কেঞ্চেল হ'ব পাৰিছে এইষাৰ আকৌ কি কথা পাতিছে
হৰি আপুনিনো কাৰিকৰটো হ'ব লাগে কিয় কি কিয় হ'ব লাগে অৰে মই হয় কাৰিকৰ ৰন্ধা বহাত নাম আছে মোৰ ইমান এটা চান্স পাওঁতে কিয় এৰিম হে মেডাম আপুনি যে অথনি কৈছিল ৰিলেটিভছৰ কোনোবা মই জেঠাইদেউৰ লগত কথা পাতিছিলোঁ হয় নেকি জেঠাই খুব ভাল পাইছে কথাটো শুনি আশীৰ্বাদো দিছে খালি মেডাম এই চিটুৱেশ্যনটোৰ কাৰণে গুৱাহাটীলৈ আহিবলৈ ভয় কৰিছে চিটুৱেশ্যনটো বেয়া অ' হয় কিনো কৰিব এতিয়া তাকে তে মই ভাবিছোঁ যদি আপুনি মাকজনী হয় আমাৰ বিয়াখনো খাই ভাল লাগিব বাইদেউ মেডাম খাৰঘৰীয়া কি ক'লে খাৰঘৰীয়া ছাৰে মানিব আমি জোৰকৈ ধৰিম আপুনি মোক উদ্ধাৰ কৰক মেডাম কালিলৈ মেখেলা চাদৰ এযোৰ লৈ আহিব আমি আশা কৰি আছো বাইদেউ কি কৰিব লাগে নো কমল এই বিয়াখন পিছুৱাই দিয়কচোন কিয় হাছনা হানা গোলাঘাটত জইন কৰিছে তাইনো হঠাৎ ক'ত ছুটি পাব এমাহমান পিছুৱাই দিয়ক তোৰ এতিয়া হাছনা হানাৰ কাৰণে তোৰ বিয়াখন পিছুৱাব নোৱাৰো দেচোন হাছনা হানাজনী থকা হ'লে ইমান ভাল লাগিল হয় নহয় এই সময়ত কিমান নোৱাৰো হাছনা হানাৰ কথা কৈ থকা অ মোৰ যে আছে আপোনাৰ যে নাই সেইকাৰণে জ্বলিছে পৃথিৱীত মানে অকল তোৰে গণি আছে আৰু মণিব অ তৰা অ অ বিয়া খাবলৈ পালিহে নেকি হে কাম এটাত আহিছো বাইদেউ ই গোটেইজনী কইনা কইনা লাগিলে একেবাৰে অমণিব মই আমপাত খিনি লৈ আহিছিলো আপুনি বেজি গুলি দিয়কগে বলকছিলা আহা আহা কমল তই বহচোন আহা সেইটো কি টেনশ্যন লোৱা কথা মেডাম ভালহে লাগিব ভাল লাগিব কিন্তু মই নিয়মবোৰ জানো নেকি বাৰু কোৱাচোন অ আপোনাৰ বিয়াত নিয়ম কৰা নাছিল হে তেতিয়া মই কইনা আছিলো আৰু এতিয়া মই কইনাৰ মাক হ'ব লাগিব আৰু মই নিয়মবোৰ ভালকৈ নাজানোৱেই মই শিকাই দিছো বেলেগ একো কৰিব নালাগে নহয় তেওঁলোকে যেতিয়া আপোনাক সেৱা কৰিব মূৰত হাত ৰাখি আপুনি অকল আশীৰ্বাদহে দিব লাগে এই আশীৰ্বাদটোৱেতো মই ভালকৈ দিব নাজানো আমাৰ ঘৰত মানে খুব পূজা পাঠ কৰে মই জানো নহয় মই শিকাই দিম ভালকৈ দিয়াচোন শিকাই তেতিয়াহ'লে মেডাম মই এতিয়া কৈ যাম আপুনি শুনি যাব দেই যেতিয়া তেওঁলোকে আপোনাৰ আশীৰ্বাদ ল'বলৈ আহিব আপুনি মূৰত হাত এনেকৈ ৰাখি ক'ব যে মাননি গুণনি শুনো আব দেখি আপোনাৰ পতিক পৰিবাৰ লৈ আপোনাৰ পৰিবাৰ মানো আপোনাৰ পতিক ঘৰ লৈ আপোনাৰ ঘৰ মানি স্বাদেৰে ৰাখনো উনিহেৰুলৈ দুখ লাগনি কাম এৱম কুৰা কহিলেই নগৰনো আব দেখি আপোনাৰ পতিক ঘৰ লৈ স্বৰ্গ বনাই স্বাদেৰে ৰাখনো মনত ৰখিল নে মেডাম আশীৰ্বাদখিনি তুমি গালা কিন্তু মই বুজিলেহে মনত ৰাখিম মই নেপালী ভাষাত কেনেকৈ আশীৰ্বাদ দিম অ ছৰি মেডাম মই ট্ৰান্সলেট কৰি দিম ৰখিব অকে হ'ব বুজিলো আপুনিও ৰিক্স ল'ব নালাগে ময়ো নলওঁ মই আপোনাক কেইপদমান বস্তু আনিবলৈ দিম কমাই কমাই আনিব মই ৰান্ধিম আপুনি খাই চাব যদি ভাল হয় মই থাকিম আৰু যদি বেয়া হয় নাই তেতিয়াও থাকিম বেলেগ কামত থাকিম মাংসও এখন কৰিম উৰিবনে চৰিব কথা অকণ হ'লেহে চৰাই ভাল লাগিব ইয়াৰ মেনেজমেণ্টৰ দায়িত্ব লোৱাটো বৰ টান দেই ৰাতিপুৱাৰ পৰা ফোনটো ৰেষ্ট পোৱা নাই চাওক তাকেহে ওৰে কেচ কওক একে একে বুঢ়া বিয়াৰ আয়োজনটো দেখি মোৰ কিবা পাতো পাতো যেন লাগিছে মোৰ বিয়াখন হ'লে তেনেকুৱাকৈতো গাঁঠিব পাৰিলা হয় বিয়াত আকৌ তোৰ কাৰণে মাছ মাংস দুইটা ৰাখিছো এইটো মই মিলাই মিলাই খাই আহিম চা কিন্তু মোক কোনেও নেদেখিছে কিয় বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া য়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ FZX আৰু টু য়াম পটেটো চিপ্ছ হাৰ মাঞ্চ মে পাঞ্চ